শিবসাগৰত পুনৰ অপাৰেশ্যন বন্ধ সাইন অভিযান জিলা প্ৰশাসনৰ জাতীয় জনগোষ্ঠীয় সংগঠনৰ বিষয়ববীয়ালৈ সমন জাৰি কৰিছে প্ৰশাসনে প্ৰতিবাদ উত্তেজনাপূৰ্ণ মন্তব্য দিলেই গ্ৰেপ্তাৰৰ লগতে ভৰিব লাগিব জৰিমনা ভাৰতীয় ন্যায় সংহিতা 164(1) অনুসৰি জাননী জাৰি কৰিছে প্ৰশাসনে কেইবাটাও জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বলৈ প্ৰশাসনৰ সমন জাৰি বীৰ লাচিত থানাৰ শৃংখল চলিহালৈ প্ৰশাসনে সমন জাৰি কৰিছে ইফালে জাতীয় সেনা অসমৰ চিন্তু বৰুৱা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ পৰকজ্যোতি দাস সাতাসুৰ ভাস্কৰ বৰগোহাঁইকে ধৰি কেইবাজনো নেতালৈ সমন জাৰি কৰিছে বুলি জানিব পৰা গৈছে শিৱসাগৰৰ কাৰ্যবাহী দণ্ডাধীশ নেকিব ছৈয়দ বৰাৰ ওচৰত হাজিৰ হোৱা নিৰ্দেশনা জনাইছে আৰু শিৱসাগৰত আইন শান্তি শৃংখলা ভংগ কৰাৰ শংকাত এই জাননী জাৰি প্ৰশাসনৰ